হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু মাই চেনেল জ্ঞান প্ৰকাশ আসাম। মোবাইলতে কেনেকৈ কেবিৰ পৰা MB আনিব পাৰি? হয়, এইটো বহুতৰে কুৱেশ্যন হয়। মানে কিছু কেতিয়াবা যেতিয়া গভৰ্ণমেণ্টৰ কোনো পোষ্টৰ কাৰণে এপ্লাই কৰোঁ, তেতিয়া তেওঁলোকৰ নিৰ্দিষ্ট এটা KB দিয়ে, 50 KB, 30 KB ভিতৰত তেওঁলোকে আপলোড কৰিব দিয়ে। চ' এনে ক্ষেত্ৰত আমাৰ যিহেতু লেপটপ সকলোৰে নাই, চ' এইখিনি এনেকৈ মোবাইলত কেনেকৈ কৰিব পাৰি? হয়, যে মোবাইলত আমি ফটো ৰিচাৰ্জটো কেনেকৈ কৰিব লাগে, আৰু যিটো মানে বৰ্তমান পঞ্চায়তৰ যিটো পষ্টমৰ বাবে এপ্লাই হৈ আছে, তাতে কিন্তু কিছুমানে বহুতে কমন কৰিছে যে ছিগনেচাৰ ফটোটো কিমান KB হ'ব লাগে, কিমান KB কে বনাব লাগে, তাৰপিছত আমাৰ বাকী ডকুমেণ্টছসমূহ কিমান হ'ব লাগে। চ' মই নিজে কৰিছোঁ, তাতে মানে 50 KB তলত দিছোঁ। অ'কে, 50 KB দিলেও একো নহয়। তাৰপিছত ছিগনেচাৰটো এনেকুৱা দিছোঁ, তাৰপিছত বাকী যিসমূহ ডকুমেণ্টছ, যিবিলাক গ্ৰেজুৱেটৰ ডকুমেণ্টছ, চ' সেইবিলাকৰ মই 300 KB, কিছুমান 250 KBমান দিছোঁ। চ' এতিয়া কথাটো হ'ল যে আমি যেতিয়া মোবাইলতে এটা ফটো উঠাওঁ, সেইটো তেতিয়াতো KB নহয়, সেইটো বহুত MB হৈ যায়। কেতিয়াবা 2 MBৰ পৰা আৰম্ভ কৰি 20 MBলৈকে হয়। চ' সেই MBবিলাক কেনেকৈ কমাব পাৰি মোবাইলতে, চাওক এইটো মই দেখাই দি আছোঁ। ইয়াতে প্ৰথমতে যিটো ফটো আৰু ছিগনেচাৰটো, সেইটো মানে এই ৱেবছাইটৰ জৰিয়তে কমাব পাৰোঁ। আৰু বাকী যিবিলাক ডকুমেণ্টছ, সেইটো মানে KB হ'লেই হ'ল। এটা মানে কি অফিচ লেন্স বুলি এটা এপছ আছে, মই দেখাই দিম সেইটো কেনেকুৱা এপছটো। এই অফিচ লেন্সৰ যি যেতিয়া ফটো উঠাম, লগে লগে সেইটো 300-250 এনেকুৱা KB হৈ যায়। চ' এইটো ডাইৰেক্টলি আমি তাতে মানে আপলোড কৰিব পাৰি, তাতে কোনো ৰিচাৰ্জ কৰাৰ দৰকাৰ নাই। চ' এতিয়া কথাটো হ'ল ছিগনেচাৰ আৰু যিটো ফটোটো, সেইটো সেইবিলাক মোটামুটি 50 KBৰ ভিতৰত আপলোড কৰিব লাগে। চ' এইটো কেনেকৈ 50 KB বনাম, ইয়াতে চাওক। প্ৰথমতে ইয়াতে আমাৰ লিখিব লাগিব ৱেব ৰিচাইজাৰ বুলি, WE চাওক আহি গৈছে। ইয়াতে দুটামান ৱৰ্ড লিখিলে আহি যায়। চাওক ইয়াতে কি লিখিছে, webrecizer.com/resizer বুলি। অ'কে, ইয়াতে যেতিয়া আমি চাৰ্চ কৰিম, তাৰপিছত যিটো মানে ইণ্টাৰফেচ আহিব, চাওক ইয়াতে এনেকুৱা এটা জেব্ৰাৰ ইণ্টাৰফেচ আহিছে। চ' এই যিটো, এইটো খুব ভাল। মানে আমি যিমান আমাৰ কণ্ট্ৰল থাকে, আমি কিমান KB বনাম, আমি 50 KB লাগে নে 30 KB লাগে নে 20 KB লাগে, কিমান KB লাগে, এইটোৰ পৰা আমি বনাব পাৰোঁ। চাওক ইয়াতে প্ৰথমতে লিখা আছে যিটো মেগা ফটোজ ফাৰ্ষ্ট, আৰু তলত যিটো লিখা আছে চুজ ফাইল, ইয়াৰ পৰা চুজ ফাইল এটা ক্লিক কৰিম। চাওক এটা চুজ ফাইলত ক্লিক কৰিছোঁ, তাৰপিছত ফাইলত ক্লিক কৰিম। এতিয়া ফাইলত ক্লিক কৰাৰ পিছত মানে আটাইতকৈ বেছি যিটো MB থকা, মই সেইটো আপলোড কৰিম। চাওক এতিয়া কোনটো আছে বেছি, চাওক এতিয়া চাওক এইটো 8 MB। অ'কে, এই 8 MBটো মই ইয়াতে হেৰি কৰিম। চাওক ইয়াতে কিমান KB হৈ যায় সেইটো গম পাব। চাওক ইয়াতে 8 MBটো আমি ইয়াতে দিলেই নহ'ব। তাৰপিছত কামটো হৈছে আপলোড ইমেজ, ইয়াতে লিখা যিটো আপলোড ইমেজ আছে, ইয়াতে ক্লিক কৰিব লাগিব। ইয়াছ, এতিয়া আপলোড হৈ আছে। চাওক এতিয়া আপলোড হৈ আছে। যেতিয়া আপলোড মানে কি, যিমান বেছি MB হ'ব আৰু যদি নেট স্পীড থাকে তেনেহ'লে সোনকালে হ'ব, আৰু যদি নেটৰ স্পীড কম থাকে তেনেহ'লে অলপ দেৰিকৈ হ'ব পাৰে। ইয়াতে চাওক 8 MBৰ ফটোটো কিমান হ'ল, ইয়াতে 32.46 KB, 99% কমি গৈছে ইয়াতে যিটো ফটোৰ MB আছিল। অ'কে, চাওক ইয়াতে যদি আমি কওঁ ইয়াতে ফটোৰ 32ৰ পৰা আৰু অলপ বঢ়াব লাগে, তেনেহ'লে ইয়াতে নিউ চাইজ লিখা আছে 400, আৰু মানে কি ইমেজ কোৱালিটি 80, তো এইখিনি কমাব পাৰি। যদি আমি 300 দিওঁ তেনেহ'লে এতিয়া 20ৰ তলত আহিব, আৰু যদি 500 হেৰি কৰোঁ তেনেহ'লে ইয়াতে আৰু বাঢ়ি যাব। চ' এনেকৈ আমি ইয়াতে কি কৰিব পাৰি, ফটোৰ চাইজটো কমাব। তাৰপিছত চাওক যদি ফটোটো হৈছে তেনেহ'লে ইয়াতে তলত যিটো ডাউনলোড দিছ ইমেজ লিখা আছে, ইয়াতে আমি ক্লিক কৰিম। চাওক এই ডাউনলোড দিছ ইমেজ ক্লিক কৰাৰ পিছত ইয়াতে ডাউনলোড অপশ্যন আহিব। ইয়াতে ডাউনলোড দিছোঁ, বাছ এনেকুৱা ডাউনলোড দিম। ইয়াতে চাওক অপেনত লিখা আছে, এতিয়া অপেন কৰিলে এই ফটোটো ডাউনলোড হৈছে। চ' এনেকৈ আমি ফটোৰ যিটো ৰিচাইজ কৰিব পাৰোঁ, আৰু ইয়াতে MBৰ পৰা একদম যিমান MB নহওক কিয়, সেইটো আমি KB কৰিব পাৰি। তাৰপিছত যিবিলাক বাকী ডকুমেণ্টছ যিবিলাক আছে, চ' সেইটো আমি এটা এপছ ব্যৱহাৰ কৰিব পাৰোঁ। আগতে যিটো কেম স্কেনাৰ আছিল, সেইটো যদি আছে কিছুমান ভাল কথা, আৰু যিহেতু চাইনা সেইটো বেন কৰিছে, চ' সেইকাৰণে বেলেগ এপছটো ব্যৱহাৰ কৰাটো আমাৰ প্ৰয়োজন। ইয়াতে চাওক এটা লিখিব অফিচ লেন্স বুলি, ইয়াতে আগতে চাৰ্চ কৰিছিলোঁ মই, ইয়াতে আছে অফিচ লেন্স। ইয়াছ, অফিচ লেন্স ইয়াতে চাওক, অফিচ লেন্স ইয়াতে খুব ভাল এপছ, মানে ডাইৰেক্টলি স্কেন কৰি স্কেন কৰে। এতিয়া চাওক মানে ফটোটো মই যেনেকুৱাই নুসুতা কিয়, সেইটো মানে লগে লগে কি হৈ যাব, চিধা হৈ যাব। চাওক মানে ফটোটো যেনো এতিয়া অপশ্যনবিলাক ইয়াতে ফটো দিয়া আছে, ইয়াতে ফটো যদি আমি কি এই এংগেলত উঠাওঁ, তথাপি ফটোটো যেতিয়া উঠাৰ পিছত সেইটো চিধাকৈ আহি যাব। এইটো এটা ভাল, মানে খুব ভাল এপছ। চ' এইটো আমি ইউজ কৰিব আৰু যেতিয়া কোনো ডকুমেণ্ট স্কেন কৰিব লাগে। চ'
বন্ধুসকল যদি এতিয়ালৈকে মোৰ চেনেলটো সাবস্ক্রাইব কৰা নাই প্লিজ সাবস্ক্রাইব কৰিব আৰু কাষত থকা বেল আইকনটো ক্লিক কৰিব।